সকলো দৰ্শককে মই আকৌ মোৰ ভিডিঅ'ত স্বাগতম জনাইছো। আজি মই কৰিব লৈছো ক্লাছ 10 ৰ মেথছৰ 8.2 ৰ কোৱেশ্চন নম্বৰ 1 ৰ 4। তো কোৱেশ্চনটো ইয়াত দিয়া আছে, তোলে কোৱেশ্চনটো চাই লোৱা। sin 30 ডিগ্ৰী plus tan 45 ডিগ্ৰী minus cosec 60 ডিগ্ৰী divided by sec 30 ডিগ্ৰী plus cos 60 ডিগ্ৰী plus cot 45 ডিগ্ৰী। ইয়াৰ মান আমি উলিয়াব লাগে। তো প্ৰথমত আমি কি কৰিম, আমি ইয়াৰ মানখিনি বহাই দিম। sin 30 আমি জানো যে sin 30 মানটো হ'ল 1/2, তাৰ পিছত আহিব প্লাস tan 45, tan 45 ৰ মান হ'ব 1, এই মাইনাস আছে মাইনাস দিলো, cosec 60 ডিগ্ৰী মানটো হ'ব 2 divided by √3। একে ধৰণে sec 30 মানটো হ'ব 2/√3, cos 60 মানটো হ'ব 1/2 প্লাস cot 45 ডিগ্ৰীৰ মানটো হ'ব 1। তো প্ৰথমত মানখিনি বহুৱাই লোৱা হ'ল, এতিয়া আমি চাম কি কৰিব পাৰো। এতিয়া 1/2 প্লাস 1 minus 2/√3 আছে, তাৰ মানে আমি ইয়াতে কি কৰিব লাগিব, যেটো ভগ্নাংশ হৈ আছে আমি লহাগু লম। তো লহাগু লৈ তাৰ পিছত আমি প্লাস মাইনাস কৰিম, ঠিক আছে। তো সব 2 আছে, এই 1 ৰ তলত 1 এটা আছে, আকৌ এত √3 আছে, গতিকে 2 1 আৰু √3 যদি আমি লহাগু লও, যেহেতু বেলেগ বেলেগ, গতিকে 2 √3 কি হ'ব, লহাগু হৈ যাব। গতিকে 2 এ 2 √3 2 যাব, মানে দুইবাৰ যাব, √3 থাকিব, মানে এই √3 টো 1 লগত পূৰণ হ'ব, অৰ্থাৎ √3 * 1 মানে √3 হ'ব, প্লাস যেহেতু 1 ৰ তলত 1 আছে, গতিকে 1 এ 2 √3 বাৰ যাব, 2 √3 * 1 মানে 2 √3 হ'ব, মাইনাস এই √3 টো যেহেতু মিলিছে, গতিকে মানে √3 বাৰ যাব, 2 আছে, 2 টো বাকি আছে, এই 2 ৰ লগত এই ওপৰটো পূৰণ হ'ব, মানে কিমান হ'ব, 2 * 2 কিমান হ'ব, 4 হ'ব, আৰু তলত 2 √3 আছে। একে ধৰণে আমি তলতো লহাগু ল'ব লাগিব, গতিকে √3 2 1 আছে, ইয়াৰ লহাগু যদি লওক আমি কি পাম, 2 √3 পাম। তো 2 √3 একে ধৰণে ইয়াত √3 আছে, ইয়াত √3, গতিকে মিলাটো আমি ল'ব নালাগে, 2 আছে, এই 2 ৰ লগত এই 2 টো পূৰণ কৰিম, কিমান পাম, 4, প্লাস ইয়াত 2 আছে, গতিকে ইয়াতো 2 আছে, গতিকে 2 মানে 2 এ 2 দুইবাৰ যাব, √3 থাকিব, গতিকে √3 * 1 মানে √3 হ'ব, প্লাস 1 আছে, 1 এ 2 √3 বাৰে যাব, সেই 2 √3 টো ওপৰৰ 1 ৰ লগত যদি আমি পূৰণ কৰোঁ, তেতিয়া হলে কি হ'ব, 2 √3 হ'ব, 2 √3 হ'ব। এটা নেক্সট লাইন হ'ল 2 √3 plus 2 √3 plus 2 √3 minus 4, তাৰ মানে √3 দুটা আছে, ইয়াত √3 দুটা আছে, ইয়াত √3 এটা আছে, 1 + 2 কিমান হ'ব, 3, 3 √3 মানে 3টা √3 minus 4 আহিব, তলত আছে 2 √3। একে ধৰণে ওপৰত আছে 4 plus 3 √3 plus 2 √3, মানে √3 ইয়াত এটা, ইয়াত আছে দুটা, টোটেল হ'ল কেইটা, তিনিটা, 4 plus 3 √3, তলত আছে কিমান, 2 √3, গতিকে 2 √3 টো আমি 2 √3 হিচাপে লিখিলো। এটা নেক্সট লাইনটো চোৱা, এই 2 √3 যেহেতু ওপৰতো ভগ্নাংশ হৈ আছে, ইয়াতো হৈ আছে, তলতো হৈ আছে, গতিকে এই তলৰ √3 টো এই তলৰটো যেহেতু মিলিছে একেই, গতিকে 2 √3 কি হ'ব, কেনসেল যাব। তো ওপৰত থাকিলে 3 √3 minus 4, তলত আছে 4 plus 3 28 √3। এতিয়া আমি কি কৰিম, এই যে তলত যে 28 √3 আছে, এই √over চিনটোক আমি কেনসেল কৰিব লাগিব। তো √over চিনটোক যদি আমি নাইকিয়া কৰোঁ, যদি আমি √over চিনটো কেনসেল কৰোঁ, তেতিয়া হ'লে আমি ইয়াত আৰু এটা √3 পূৰণ কৰিব লাগিব, গতিকে আৰু এটা √3 আমি পূৰণ কৰিব নোৱাৰোঁ, যেহেতু 4 আছে, 4 টো প্লাস হৈ আছে। তো তেনে ক্ষেত্ৰত আমি এটা সূত্ৰ ব্যৱহাৰ কৰিব লাগিব, সেই সূত্ৰটো হ'ব এইটো, a plus b into a minus b। আমি জানো a plus b into a minus b মানে কিমান, a square minus b square, গতিকে ইয়াত আমি সেইটো এপ্লাই কৰিম। তাৰ কাৰণে প্ৰথমে আমি 3 √3 আগত আনিলো, মানে 28 √3 টো আগত যদি আনো, 4 টো পিছত লৈ যাও, কথাই কি হ'ব, কাৰণ দুইটাৰ আগতে প্লাস চিন আছে, 3 plus 4, গতিকে 28 √3 + 4 লিখিলো, আৰু এটা কি হ'ব, 28 √3 minus 4, তেতিয়া হলে a minus b হ'ব, যেহেতু a plus b আছে, গতিকে a minus b হ'বৰ কাৰণে আমি 28 √3 minus 4 এটা পূৰণ কৰিব লাগিব, আৰু সেই একেটাই আমি ওপৰতো পূৰণ কৰিব লাগিব। ওপৰত আছে 28 √3 minus 4, গতিকে এই 28 √3 minus 4 আমি যেহেতু তলত পূৰণ কৰিছিলো, এটো ওপৰত আহিব 28 √3 minus 4। এতিয়া চোৱা কি হ'ব, ওপৰত হৈ যাব 3 √3 minus 4, 3 √3 minus 4, যেহেতু দুটা আছে, গতিকে হোল স্কয়াৰ আহিব, আৰু তলত আহিব 28 √3 plus 4, 28 √3 minus 4, মানে এটো যদি a বুলি ধৰো, a plus b into a minus b, তেতিয়া হলে হ'ব a square minus b square, অৰ্থাৎ a মানে হৈ গ'ল 28 √3 হোল স্কয়াৰ minus b মানে হৈ গ'ল 4, গতিকে 4 স্কয়াৰ।
থাইছ ৰুট 3 মাইনাছ 4 হোল স্কুৱেৰ আছে তাৰমানে a মাইনাছ b হোল স্কুৱেৰ এতিয়া আমি a মাইনাছ b হোল স্কুৱেৰ সূত্ৰত ভাঙিম a মাইনাছ b হোল স্কুৱেৰ সূত্ৰটো হ'ব a স্কুৱেৰ প্লাছ b স্কুৱেৰ মাইনাছ 2ab গতিকে ভাঙি দিলে হ'ব থাইছ ৰুট 3 হোল স্কুৱেৰ মাইনাছ সূত্ৰ মতে আছে 2ab অৰ্থাৎ 2 ইনটু a যিহেতু থাইছ ৰুট 3 ইনটু b মানে হ'ব 4 টুৱাইছ ab প্লাছ b স্কুৱেৰ b ইয়াত আছে 4 গতিকে 4 স্কুৱেৰ আহি যাব হল থাইছ ৰুট 3 হোল স্কুৱেৰ মাইনাছ 2 ইনটু থাইছ ৰুট 3 ইনটু 4 প্লাছ 4 স্কুৱেৰ তলত আহিব আমি যদি স্কুৱেৰ কৰোঁ এইটো স্কুৱেৰ হৈ আছে 3 যদি স্কুৱেৰ কৰোঁ কিমান হ'ব 9 হ'ব স্কুৱেৰ ৰুটে যদি কাটি দিওঁ এই তিনিটো ওলাই আহিব 3 টো ওলাই আহিব মাইনাছ ইয়াত আছে 4 স্কুৱেৰ মানে হ'ব 16 ঠিক আছে নেক্সট লাইনটো চোৱা নেক্সট লাইনটো মই কাষতে কৰি দিছোঁ নেক্সট লাইনটো হ'ব ইয়াক ওপৰত ইয়াকো যদি কৰোঁ 3 স্কুৱেৰ হৈ আছে গতিকে কিমান হ'ব 9 হ'ব আকৌ স্কুৱেৰ ৰুটে কেনসেল হ'ব এই 3 টো ওলাই আহিব মাইনাছ ইয়াত কি হৈ আছে এই 2 আৰু 3 টো কি হ'ব ইয়াত ইনটু হৈ যাব পূৰণ হৈ যাব অৰ্থাৎ 2 3 গুণ কিমান হ'ব 6 হ'ব 6 আৰু ইয়াত 4 আছে গতিকে 2 3 গুণ 6 4 টো বাহিৰৰ 6 4 গুণ কিমান হ'ব 24 24 গতিকে 24 ৰুট 3 টো আছে 24 ৰুট 3 আমি লিখি দিব লাগিব ঠিক আছে প্লাস 4 স্কুৱেৰ মানে কি হ'ব 16 হ'ব 4 4 গুণ 16 গতিকে 16 টো পাতি দিছো একে ধৰণৰ তলত কি হ'ব 9 পূৰণ 3 হৈ আছে 9 3 গুণ হ'ব 27 27 টো আমি পাতিলো 27 মাইনাছ 16 হৈ আছে গতিকে 16 টো আমি 16 হিচাপে লিখি দিলো এতিয়া নেক্সট লাইনত চোৱা কি হ'ব তে 9 3 গুণ কিমান হ'ব 27 হ'ব মাইনাছ ইয়াত কিমান আছে 24 আছে ৰুট 3 আছে প্লাস কিমান আছে 16 আছে আৰু তলত 27 ৰ পৰা যদি আমি 16 যদি মাইনাস কৰি কি হ'ব 11 হ'ব অৰ্থাৎ 11 এতিয়া ওপৰত চোৱা 27 এফালে আছে 16 গতিকে এই সংখ্যা দুটা যদি যোগ কৰো কাৰণ যেহেতু 27 ৰ আগতো প্লাস চিন আছে আৰু এই 16 ৰ আগতো প্লাস চিন আছে গতিকে প্লাসে প্লাসে প্লাস হ'ব অৰ্থাৎ 27 ৰ লগত 16 প্লাস কৰিলে আমি পাম 43 মাইনাস 24 ৰুট 3 যেহেতু ৰুট 3 থকা বেলেগ আৰু ৰাখি নাই গতিকে আমি 24 ৰুট 3 এনেকৈ ৰাখি দিব লাগিব তলত আছে 11 অৰ্থাৎ ইয়াৰ এনসাৰটো হ'ব 43 মাইনাস 24 ৰুট 3 ডিভাইডেড বাই 11 গতিকে আশা কৰো বুজি পাইছে এই প্ৰশ্নৰ উত্তৰটো